শাখাত দুবারকৈ পিছুৱাব লগা হল বানপানীৰ কাৰণে। বানপানীৰ কাৰণে বহু সেন্টাৰত পৰীক্ষা হ'ব পৰা অৱস্থা নাছিল বা ছাত্ৰ-ছাত্ৰীসকলো বা পৰীক্ষাৰ্থীসকলো আহিব অহাৰ সুবিধা নাছিল। এতিয়া এইবাৰ সেইকাৰণে অকণমান বতৰলৈ অপেক্ষা কৰিছোঁ। আমি অতি সোনকালে বোধ কৰোঁ জুলাই শেষত বা আগষ্টৰ পহিলা প্ৰথম সময়তে এই পৰীক্ষা পতাৰ দিন আমি ঠিৰাং কৰিম। কাৰণ আমি চাইছোঁ মানে যিসমূহ দিন আমি নিৰ্ধাৰিত কৰিবলৈ বিচাৰোঁ সেই দিনবিলাকত হয়তো বেলেগ পৰীক্ষা এনেধৰণে অনুষ্ঠিত হোৱাৰ দিন পূৰ্বতে নিৰ্ধাৰণ কৰা আছে। সেইকাৰণে অকণমান দিনটোৰ কাৰণে অপেক্ষা কৰিব লাগিব।